Hello guys, welcome back to my YouTube channel. To punarbar mor YouTube channel lot apun lokok notun niti video le swagatam janaisu. To guys, aku ahi gulu aji notun niti video banabloi. Aro logote hoise aji Sunday, so Sunday boli ulai jo na aji pura evening hoi gol itia abili hoi gol sok na ki dunia hoi ase view tu. To bortoman gue hoise itia Bokosai. To puar pe koto jawa nai mane, so itia he mane ulai hilu. So habisu itia Boko Halwari chai jam aru ikidin mane video bilak bahut mane views mane bhal lagi ase aru so oman response tu bhal paisu ikane mane video banabole bhal lagi ase to bortoman goi ase ja Boko site bolok sun ki video banao aji to ene olaisu bas ki video banao ki hoy to na janu so konten aji milabo lagibo kiba take so bolok sun ulai jao to guys ja bortoman goi ase Halwari site and bhabisu aji bike konor top speed loa hoy jese Egya, Duya, Tinigyar, gimana udah tahu? So, saja lagi tuh parim fix. Baki pasta lagi parunen waru itu sama lagi boh. So, bolak gue tahu. Halwari jalannya puri boh lagi boh dia tuh gimana? Kari sari nakakan. Egya, Duya, Tinigyar, ot mana? Gimana tuh udah itu sama lagi boh. So, bolak aja gue tahu. So, paisu itu kami suka bah paru itu kami pamer Halwari. So, saya tahu video tuh tadi saya pilih dikasih bolak. Bukti ke saya tahu video saya. To guys, bortoman ahi pai gilu hoi itia ami Halwari dekhi paise pura dur dur loike mane gari nai so mane bahut kom suli ase aro jehetuke mane aji Sunday hoy aru bhabisu itia bike kon eta gear duita gear tinta gear top speed utham so iple sok bike kon e sailok boriya hoy na Duke 250 hoy aru bahute ei like ketar mane dam tu di asile so koi diu ini like kita dam hoise apunar 1700 taka pura mane ekdom hibi company hoy aru itse ji so koman kom damru pai mui mane koman damitue loilu jehetuke mane phal lugale phal hoy aru so 900 taka ro eta pai itu mui nolugalu baki 1700 taka tue loenlu jehetuke mane ekebare phale lugai dilu aru biao no hobo so etia sai lok bike kon prothomote tar sor daba aru thik ase to sai rao to iple aru gari ahi ase to guys sao thik ase to etia check korok ek gear dui gear ot mui mane kuesu aru white angle ot eneke video korile mane gom ear meter tu mane okoman huru no gom na pabo jehetuke mane so normal ot mui video tu bonam so normal ot chabore ei thik ase to sai rao to etia let's go to guys olalo dei check korok thik ase to prothomote ek gear ot lugailo ase To dikhile apunaloke ek gear dui gear tini gear ot kiman kiman gulu mor monot nai mane so ite to moi edit korile bhalke bujai dim thik ase to ita habisu aro u turn lui phele singra side jao singra side mane bhal view eta pam so cinematic so eta lo jai jao thik ase
তো পুরা মানে মানুহ বিলাক চাই আছে গাড়ীৰতে বেলেগ ৰিয়েকচন কিন্তু দেই গাইজ বেলেগ তো এতিয়া সিংৰা চাইড যাওঁ ইভিনিং মানে বঢ়িয়া হৈ আছে আজি বতৰটো সব ভাল লাগিব বলক তো গাইজ অলপ মানুহৰ কাৰণে মানে মিছ হৈ গ'ল চক না বেলাটো যাই আছে এতিয়া সব আহি নাপালো অকমান দেৰি হৈ গ'ল চ' ইয়াতে আহি পেলাই ৰখিছোঁ আমাৰ যিহেতু পুৰণি দলং বহুত দিনৰ মানে এইখন দলংখন যিহেতু চিঙেৰাত আছে চ' চক বাইকখন ইয়াতে ৰাখিছোঁ কিন্তু চুইনিমিটিক শ্বট ল'ম বুলি ভাবিছিলোঁ গাইজ গ'ল বেলাটো গ'ল চক না এইটো গ'ল আৰু গাইজ দুৰ্গা পূজাৰ কাৰণে মানে পুৰা প্লেনিং চলি আছে চ' ভাল লাগিব দুৰ্গা পূজাত ব্লগ বনাম তাৰপিছত আৰু ইফালে বাইকখন আপোনালোকক দেখাই দিওঁ দেই কিমান চলিলে মোৰ মানে চাৰ্ভিচিং দিব হৈছে আৰু এইকেইদিন সেইকাৰণে মানে ইমান এটা বাইক চলোৱা নাই চ' চাওক কিমান চলিছে আপোনাৰ 7,360 চলিছে ন 8,000ত মানে চাৰ্ভিচিং কৰিব লাগিব সেইকাৰণে এইকেইদিন চলোৱা নাই চ' পইচাটো অকণমান নাই আৰু এইকেইদিন চ' দুৰ্গা পূজাৰ পিছত কিবা এটাকে মিলাব লাগিব আৰু মানে ব্ৰেক পেডটো পূৰা মানে গৈছে আগৰ পিছৰ চ' তাৰো মানে খৰচা কিমান হয় সেইটো নাজানো দেই গাইজ ব্ৰেক পেড পূৰা খতম হৈছে বাইকখন লোৱা 10 মাহ হ'ল চ' 10 মাহত মানে ব্ৰেক পেড পূৰা খতম যিহেতুকে মানে শ্বিলং দুইবাৰ গিলোঁ তাৰপিছত ইফালে নংষ্টিং দুইবাৰ গিলোঁ ক'ত আৰু সেই ব্ৰেক পেড খতম নহ'ব চ' আগৰ পিছত দুটা মানে গ'ল চ' ব্ৰেক মাৰাত অকণমান কষ্ট হয় সেইটোৱে তো আৰু ইফালে ফগ লাইটটো একবাৰ জ্বলাই দিওঁ চক আজি দিনত মানে ভালকৈ দেখাই দিছোঁ চক পূৰা চিন পাইছে ন ইমান এটা চুক মানে জ্বলি উঠা নাই আৰু তো ভাল লাগিছে এতিয়া চক তো এইফালেদি মানে মানুহ চানুহ আহি থাকে আৰু তো দেখি পাইছে ইফালে বঢ়িয়া লাগিছে কিন্তু ঠাণ্ডা ঠাণ্ডা তো চিনেমেটিক এটা লওঁ দেই গাইজ চিনেমেটিকটো চক চিনেমেটিকটো চক ঠিক আছে এনজয় কৰক I know that times have changed, but I don't wanna play no games, baby. I'll treat you different, show you commitment. She might be my baby, let me love you crazy. Let me hold you down like gravity to the ground. Oh, she might be my baby, I ain't gon' be shady. I ain't messing around. Let's fall in love. I won't let us fade away, even when we old and gray. Know that I'll be here to stay. Let's fall in love. I won't let us fade away, even when we old and gray. Know that I'll be here to stay and give you that red, red. তো গাইজ আবেলি হৈ গ'ল আবেলি আবেলি গধূলি হয় আৰু চ' এইকেইদিন মানে পূৰা গধূলি গধূলি ওলোৱা হৈছোঁ মানে চ' ঘৰত বহুত মানে গালি খাওঁ চ' আজিৰ পৰা নোলাওঁ আৰু মানে আজি অকণমান ইভিনিং টাইমত ওলাই আহিলোঁ কিন্তু গধূলি নোলাওঁ আৰু চ' গালি খাব লাগে মাদাৰৰ ফাদাৰৰ চ' সেইটোৱে চ' বাকী ইফালে চাওক বাইকখন ইয়াতে এই লাইটটো চাওক না কেনেকুৱা হৈছে মানে এইখিনিতে মানে পৰি আছে পূৰা যোনখিনিত পৰি আছে এইখিনিতে মানে গমেই পাবই আৰু চ' আৰু ইফালে চাওক এইটো হোৱাইটটো হোৱাইটটো অকণমান ঔষধ যায় দেখিছে তাৰপিছত এইফালে য়েল'টো অকণমান কমত যায় অকণমান মিলাই ল'ব লাগিব ৰ ৰাতি অকণমান প্ৰব্লেম হয় এইকেইটা মানে অকণমান তলত দিশি কৰা আছে ওপৰত দিশি কৰি ল'ব লাগিব মিলাই ল'ব লাগিব চ' বাকী এতিয়া গৈ থাকোঁ বুলি ভাবিছোঁ যিহেতুকে মানে সন্ধিয়া হ'ব আৰু ঘৰত যাই পেলাই গালি খাব লাগিব আৰু চ' ব্লগ গৈ থাকোঁ আপোনালোকক দেখাই দিলোঁ বাইকখন কিমান যায় 1 গিয়াৰ 2 গিয়াৰ 3 গিয়াৰ চ' টপ স্পীড উঠাই দিলোঁ আপোনালোকক দেখাই দিলোঁ ঠিক আছে তো বাকী কেনেকুৱা লাগিলে কমেণ্ট চমেণ্ট কৰি দিব আৰু তো গাইজ বৰ্তমান গৈ আছোঁ এতিয়া ঘৰত লাহে লাহেকৈ ধুনীয়াকৈ চ' আৰু আপোনালোকে দুৰ্গা পূজাৰ কাপোৰ চাপোৰ ল'লে নে নাই চ' মইতো লোৱাই নাই এতিয়ালৈকে মানে আহিয়ে পাল দুৰ্গা পূজা 19-20 তাৰিখমানৰ পৰা নেকি চ' দুৰ্গা পূজাত আমাৰ প্লেনিং আছে গুৱাহাটী চুৱাহাটী যাম ভাল লাগিব ভিডিঅ' বনাই পেলাই আৰু লাহে লাহেকৈ গৈ আছোঁ ধুনীয়াকৈ এতিয়া ভকত যাই পেলাই চাহ তাহ খাব লাগিব আৰু ৰিচেণ্টলি গমেই পাই মোৰ ভাইটিৰ মানে 390 বাইকখন এক্সিডেণ্ট হৈ গ'ল চ' সেইকাৰণে মানে অকণমান বেয়া লাগি আছে আৰু আৰু অকলে ভিডিঅ' বনাবলৈ ইমান এটা ভাল নালাগে দুখন তিনিখান বাইক থাকিলে বহুত ভাল হয় আৰু মানে অকণমান ভাল হয় ভিডিঅ' বনাবলৈ আৰু অকণমান ক'ৰবাত ক'ৰবাত ফুৰিব যাবলৈ এনেকৈ ভাল হয় আৰু চ' বৰ্তমান পাই গ'লোঁ সেইটো আমি বকো কলেজ মই ইয়াতে পঢ়িছিলোঁ বৰ্তমান বাদ দিলোঁ বাৰু কলেজ চ' গাইজ বৰ্তমান আহি পাই গ'লোঁ এতিয়া আমি হাইস্কুলৰ আগত চ' মানে ইয়াতে মানে ছিকিং বহি আছে লগৰজনক পিছত এৰি থৈ আহিলোঁ মই মানে হেলমেট এটা আছিলোঁ ন হেলমেটটো পিন্ধি আহি পেলাই এতিয়া আহি গ'লোঁ চ' তাক মানে থৈ আহিলোঁ আধাতে তো এইফালে চাওক নাম্বাৰ প্লেটটো লগাই পেলাই বহুত ভাল কাম কৰিলোঁ যিহেতুকে মানে নাম্বাৰ প্লেটটো মোৰ মিছ হৈ আছিলে ন
হলে নাম্বার দিলে তো দেখা না পালে আর পুলিশে ধরিলে হই সো বাকি এটা হিয়া হক তাকে রুখি আছো সো পুলিশ কেটা মানে পুরা মানে বহি দিছে আর অকসমত আর গোমে পায় আপোনালকে ইকিদিন মানে পুরা চেকিং চলিব দুর্গা পূজার কাখত মই মানে 2 বছর লাগাতার 2 বছর ফাইন ভরা হাইছো গাইস পুরুতে অকমান হুরে চলন স্কুটি চলাইছিল দুইবার গাইস 500 একবার আর 1000 সো কি কারণে মানে জানো আর দুর্গা পূজার কাখত চেকিং বহিবই সো হিতে ল লগর জনক ইতা রখি আছো কি আহিব নাই সো কি আহিলে ইতা গুছাবো ঠিক আছে তো চেকিং অর পরে বাসিলু দে গাইস নহলে কি যদি থাকিলা হই ফুরিলে হই তো তার মানে হেলমেট নাই ন কিছনে কিছনে কি হয় ভালো কারণে হয় তো গাইস হুন্দিয়া হই গল হুন্দিয়া হুন্দিয়া সো ইতা কিতা বাজিলে 6টা বাজিলে সো খরত গইছো ইতা সো আজির ভিডিওটো কেনে কো পালে সাই কমেন্ট সমেন্ট গুরি দিব আর আজি হংকলে যাও খরত কারণ মানে দুর্গা পূজার কারণে পয়সা চয়সা নিদিব নহলে খুঁজিলে সো ইতা খরত যাও হনকালে ইকিদিন ওলাব নোয়ারা রাতি নহলে দুর্গা পূজা চাবাও পয়সা না পাম সো কেনেকুয়া লাগিলে ভিডিওটো চাই কমেন্ট সমেন্ট করে দিব আর নতুনকে যদি আহিছে তেনেহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব তো আজিলে বাই বাই নেক্সট এটা ধামাকাদার ভিডিওতে লগ পাইছো সো আজি সানডে বলি এনে অকমান ওলাইছিল আর সো বাই বাই গাইস দেই তো বাই বাই